আৰু কি কৰিব লাগে, আমি জন্ম হওঁতে বোলে পাঁচটা বস্তুৰ ঋণগ্ৰস্ত হৈ আহোঁ, কি কি? পিতৃভূত পতি দেৱ শিশু উপজিলে তা সম্বাৰ ঋণিহুৱে নৰ। পিতৃভূত পতি দেৱ ঋষি খুৰীত এনেধৰণে আমি পাঁচটা ঋণগ্ৰস্ত হৈ আহিব লাগে, আৰু এই ঋণৰ পৰা মুক্ত হ'বৰ কাৰণে বোলে আমি যজ্ঞ আৰু বলি বিধান কৰিব লাগে, পাঁচটা যজ্ঞ কৰিব লাগে আৰু দেৱীৰ ওচৰত জীৱ জন্তু বলি দিব লাগে। কিন্তু আমাক শাস্ত্ৰই সিদ্ধান্ত দিছে যে কায় বাক্য মনে যিটো মুকুন্দ চৰণত আশ্ৰয় গ্ৰহণ কৰি তেওঁৰ গুণ যজ কীৰ্তন কৰে সেইজনে সেইখিনি কৰাৰ প্ৰয়োজন নাই। কিন্তু এওঁলোকে ভুলকৈ বুজি কি কৰে যে চবেই কৰিব লাগিব বুলি বুজাই ফুৰে, নাহি যাৰ জ্ঞান জাতি ধৰ্ম মাত্ৰ কৰে, নিতে বলি বিশ্ব পঞ্চ যজ্ঞ কৰা চৰে। সেইকাৰণে বাপা সমস্ত আজি আমি এই কথাবিলাক পুংখানুপুংখভাৱে নুবুজাৰ কাৰণে দেৱীৰ ওচৰত হাঁহ ছাগলী পাৰ কোমোৰা মই এই পাঁচটা বস্তু বলি দি আছো। কিন্তু এটা কথা চাব, কোনো মাতৃয়ে নিজৰ সন্তানৰ ৰক্ত খাই নিজক কেতিয়াও বলিয়ান কৰি নাৰাখে, জীয়াই থাকিব নিবিচাৰে। এইটো হ'ল আমাৰ অন্ধবিশ্বাস আৰু কুসংস্কাৰৰ ফল। আমি কোনো দেৱীৰ ওচৰত হাঁহ ছাগলী পাৰ কোমোৰা মহ বলি দিয়াৰ প্ৰয়োজন নাই, আমিও বলি দিব লাগিব। কিন্তু শাস্ত্ৰই বলি দিবলৈ কৈছে, আমি কি বলি দিব লাগিব? আজিৰে ভাগৱতৰ অনুষ্ঠানৰ সৎ সমাজত আমি বলি দিব লাগিব কাম ক্ৰোধ লোভ মোহ আৰু অহংকাৰ, এই পাঁচটা বস্তু আমি বলি দিব লাগিব। আৰু আমি পাঁচটা যজ্ঞ প্ৰত্যেকেই কৰিব লাগিব। ইয়াত আইসকলো আছে যিহেতুকে মই কথাখিনি কৈছো যে পাঁচটা যজ্ঞ আমি প্ৰত্যেকেই কৰিব লাগিব, দেৱযজ্ঞ জ্ঞানযজ্ঞ নিজযজ্ঞ ব্ৰহ্মযজ্ঞ ভূতযজ্ঞ। এই পাঁচটা যজ্ঞ আমি কিন্তু ঘৰখনত থকা প্ৰত্যেকেই কৰিব লাগিব। অৰ্থাৎ ব্ৰহ্মযজ্ঞ ৰাতিপুৱা শুই উঠি বিছনাৰ পৰা মাটিত ভৰি দিওঁতে ভগৱন্তৰ নাম স্মৰণ কৰা, দেৱযজ্ঞ গুৰু সেৱা। আমাৰ বহুতক যদি সোধে গুৰু সেৱা কৰিলেনে, বোলে কৰিম, কিন্তু কেতিয়া কৰিম? বোলে লাহেকৈ জলপান এটা গা নোধোৱাকৈ খাই ল'লোঁ, তাৰপিছত কৰিম আৰু। ভাগৱতে কৈছে মিছা, দেহৰ আহাৰ খাই পেলাই যদি তুমি আত্মাৰ আহাৰ খোৱাবলৈ যোৱা তেনেহ'লে ভক্তি নিষ্ফল হৈ যাব। সেইকাৰণে আমি গুৰু সেৱা কৰিবই লাগিব, এইটো দেৱযজ্ঞ। জ্ঞানযজ্ঞ কৃষ্ণ কথা চৰ্চা বা শাস্ত্ৰৰ যিকোনো একাধ্যায় ঘৰখনত অকণমান হ'লেও চৰ্চা হ'ব লাগে বা পাঠ হ'ব লাগে। নিজযজ্ঞ মানে অতিথি শুশ্ৰূষা। এতিয়া ৰাতিপুৱা আইসকলে ভাবিব ৰাতিপুৱা শুই উঠিনো ক'ৰ আলহী পাম, কিন্তু বেলেগ আলহী নালাগে, ঘৰখনৰ জ্যেষ্ঠজনে আলহী, শহু শাহু স্বামী জেঠাল এইসকলক মান্যতা কৰি এটুপি চাহ পানী দিয়ক আৰু এষাৰ শ্ৰদ্ধাৰে মাত দিয়ক, সেইটো হ'ল নিজযজ্ঞ। এইখিনি আমি কৰিব লাগিব। ভূতযজ্ঞ অৰ্থাৎ আমি ভূতদায়া কৰিব লাগিব। সেইকাৰণে আমাৰ মহাপুৰুষে কৈছে বৰগীতত, বৰগীতীয়া ভাগীত কি বুলি ক'লে, যত জীৱ জংগম কীতপ তংগম অগণ গজ কায়া হব কয়।
সমস্ত জীৱ আমি তেওঁৰে অংশ, গতিকে ইটো জীৱ সিটো জীৱৰ পৰিপূৰক, সেই হিচাপে আমি জীৱশ্ৰেষ্ঠ। সেইকাৰণে আমি প্ৰত্যেকেই ভূতদায়া কৰিব লাগিব, এইটো হ'লে এক অন্যতম যজ্ঞ। সেইকাৰণে শাস্ত্ৰ তেতিয়া কৈ গ'ল যে এই কথাবিলাক যি শাস্ত্ৰসন্মতভাৱে নাজানে তেওঁলোকে ভুলকৈ পালন কৰি মানুহক বিভ্ৰান্ত কৰিবলৈ চেষ্টা কৰে। গতিকে নাহি যাৰ জ্ঞান জাতি ধৰ্ম মাত্ৰ কৰে, নিতে বলি বিশ্ব পঞ্চ যজ্ঞ কৰা আচৰে, তাহাৰ শ্ৰুতত্ব কথা আছে অসংখ্যা, তেওঁলোকৰ শুনিবলগীয়া কথা বহুত থাকে। কিন্তু এই যে পথটো যে হৰি বিমুখীয়া হৈ যায়, ঈশ্বৰৰ বিপৰীত হৈ যায়, সেইকাৰণে তেওঁলোকৰ আয়ুসবিলাক আৰু জীৱনৰ সময়বিলাক অবাবত নষ্ট হৈ যায়, তেওঁলোকে কোনেও ক'ব নোৱাৰে। তেওঁলোকৰ চিন্তনটো ক'ত থাকে এতিয়া পদে ক'ব আমি চাম। এ ৰাম দীন ভৈলে ধন কুটুম বৰে নিদ্ৰা স্ত্ৰিয়া লাপনেৰা ত্ৰিয়ায়ু হৰে নিশা দিশয় ক মাত্ৰ কৰ ভিলাস যিহেতু নেদেখে নৰে আপোনা ৰনাস ৰামহে নাজানি যাৰ ইচ্ছা মুখ্য কথা পৰীক্ষিত তেবে শুনি উক কৃষ্ণ কথা দিবেশিত কৃষ্ণ গুণ নাম কি তনত কৃষ্ণরে হে পাদ পদ্ম স্মরিবে মনত নারায়ণ স্মরণে হে পর মঙ্গল এই মানে জীবনর জন্ম রাম হল ভাই কৃষ্ণ। এটা পদে আমাক কি বলি কলে যে যিসকল এনেকৈ হৰিৰ বিমুখ বা ঈশ্বৰৰ বিপৰীত স্থিতিত বা ঈশ্বৰৰ বিপৰীত স্থানেৰে নিজক পৰিচালনা কৰে তেওঁলোকৰ চিন্তনটো কেনেকুৱা হয় কওঁ শুনা। তেওঁলোকৰ চিন্তনটো কেৱল দেহমুখী হয়, শৰীৰৰ কৰ্মৰ ওপৰত তেওঁলোকে গুৰুত্ব দিয়ে। অৰ্থাৎ ভালকৈ খাব লাগে, ভালকৈ পিন্ধিব লাগে, ভালকৈ চাব লাগে, ভালকৈ থাকিব লাগে, ইয়াৰ বাহিৰে তেওঁলোকৰ বেলেগ কথাত কোনো গুৰুত্ব নাথাকে। সেইকাৰণে তেওঁলোকে কি কৰে, দিন ভৰিলে ধন কুটুম্ব বৰ আশা কৰে। দিনত হ'লে কেনেকৈ ধন টকা পইচা অৰ্জন কৰি কুটুম্বক পালন পোষণ কৰিব পাৰি সেই চিন্তাত থাকে। নিদ্ৰা স্ত্ৰী আলাপনে ৰাতি আয়ুহৰে ক্ষুদ্ৰ সুখত নিদ্ৰাযুক্ত সুখত কেনেকৈ ৰাতিটো অতিবাহিত কৰিব পাৰি সেই চিন্তাত থাকে। নিচা বিষয়ক মাত্ৰ কৰে অভিলাষ, এনেকৈ বৈষয়িক সুখ আৰু লাভবিলাসত কটাওঁতে কটাওঁতে সিহেতু নেদেখে নৰে আপোন বিলাস, ইয়াৰ যোগেদি যে তেওঁলোকে নিজে নিজৰ ধ্বংস মাতি আনিছে এইটো কথা তেওঁলোকে উপলব্ধি কৰিব নোৱাৰে। গতিকে বাপাই সমস্ত সেয়া কি কৰ্ম বোলে শৰীৰৰ কৰ্ম। শৰীৰৰ কৰ্ম কেতিয়াও স্থায়ী নহয়, শৰীৰৰ কৰ্মটোৰ মান্যতাটো কেতিয়ালৈকে থাকিব বোলে জীয়াই থকালৈকে, মৰাৰ পিছত তাৰ মান্যতা নাথাকে। সেইকাৰণে আমাৰ শাস্ত্ৰত কৈছে এ ৰাম এহি শৰীৰৰ অৰ্থ কৰ্ম কৰে নানা জান গৈলে হৈব জানা দে কাষ্টজন থাকিবে ক মাটিত ফুটিয়া এই দেহ আপোনাৰ বোল কিলাগিয়া। একেটা শৰীৰে জীয়াই থাকোঁতে আপোনাক আদৰি সাদৰি দি ফুল টকা প্লেটত চাহ দিব, ড্ৰয়িং ৰুমত বহুৱায়, মৰাৰ পিছত কাষ্টৰ দৰে পৰি থাকিব। আনকি আপুনি দকে ভাবক
আপুনি যদি কেনেবাকৈ ৰাতি 2 বজাত মৰিব লগা হ'ল, দূৰ দূৰণি বন্ধুজনলৈ কোনোবাই ফোন কৰিলে বোলে হৰি বাপ আপোনাৰ মৃত্যু আৰু এই পৃথিৱীত নাই, আপুনি পাৰিলে এপাক মটৰচাইকেলখন লৈ হ'লেও শ্মশানলৈকে আহক, এওঁ সন্মানৰ খাতিৰত ফোনটোত যাম বুলিয়েই ক'ব, কিন্তু ফোনটো কটাৰ লগে লগে চিন্তা কৰিব সময় কেইটা বাজিছে বোলে 2:00। এই মাহটো কি মাহ বোলে ডিচেম্বৰ আৰু পুহ মাহ, এই যা কালি শ্মশানত গৈ ঘূৰি আহি গা ধোৱাতকৈ লেপৰ তলত শুই থাকোঁ, 4 দিনৰ পিছত মাত এষাৰ লগোৱাই ভাল। সেইটোকে এতিয়া শাস্ত্ৰত কৈছে, এ ৰাম ইষ্ট মিত্ৰ কুটুম্বান ভৱজত জন অসুচি বলিয়া নকৰিব দৰ্শন। অ লেতেৰা হৈ পেলাই গা ধুব লাগিব বুলি অসুচি বুলিয়ে সেইটো জীৱ যোৱাৰ পিছত গা ধোৱা ভয়তে চাবলৈ নাহে। দে অনিত্য শৰীৰৰ মাজত থাকি নিত্য কৰ্ম কেৱল দেহৰ কাৰণে নকৰিবা, কৰ্মবিলাকক আত্মামুখী কৰা, তেতিয়াহে জন্ম আৰু জীৱনৰ সফলতা লাভ কৰিব পাৰিবা। দেহ নিমিত্ত আত্মা স্থায়ী বুলি কৈছে, সেইকাৰণে কৈছে হেন জানি যাৰ ইচ্ছা মুখ্যক সৰ্বথা পৰীক্ষিত তেবে শুনিও কওক কৃষ্ণ কথা। হে ৰাজন, সচাৰ্থত যদি মুখ্য সাধন কৰিবলৈ মন আছে তোমাৰ লগতে প্ৰতিজন ব্যক্তিয়েই ভাগৱতৰ আশ্ৰয় গ্ৰহণ কৰিব লাগিবই। তে কেনেকৈ কৰিব লাগিব? দিবে চিত্ত কৃষ্ণ গুণ নামৰ কীৰ্তনত চিত্তৰ কথা গুৰুত্ব দিছে। সেইকাৰণে ভগৱন্তই উদ্ধৱ মহন্তক যাবৰ সময়ত কৈ গৈছিল কি বুলি, কিন্তু ঐতনাথ কিবা কহিলো প্ৰকৃতি মুটাচিত দিয়া ফুৰা পৃথিৱী প্ৰজাতি। মনটো মোক দি দিয়া আৰু তুমি কলৈ যোৱা সেইটো ডাঙৰ কথা নহয়। এতিয়া আমি যদি ভাবোঁ যে আমি ইয়াত ভালকৈ বহি পেলাই ভাগৱত শুনি থকাসকলে ভগৱানৰ পৰা নম্বৰটো ভালকৈ পাম, আৰু ভাগৱত তথা ভকতৰ শুশ্ৰূষাৰ কাৰণে খাদ্য আপ্যায়ন বা বিভিন্ন কৰ্মত লাগি থকাসকলে নম্বৰটো কমকৈ পাব বুলি যদি কোনোবাই ভাবিলে সেইটো কিন্তু ভুল ধাৰণা। আপুনি যিয়ে কৰ্ম কৰি নাথাকক কিয় মনটো ইয়াত দিয়ক, সেইটোহে মূল বিষয়। সেইকাৰণে কৈছে দিবে চিত্ত কৃষ্ণ গুণ নামক কীৰ্তনত, যি কৃষ্ণৰ গুণজক নাম কীৰ্তনত চিত্তটো দি দিব তেতিয়া তেওঁৰ কৃষ্ণৰ পদযুগলৰ আধ্যাত্মিক চিন্তন সেইজনৰ মনলৈ আহি যাব, আৰু সেই স্মৰণে কি কৰিব, নাৰায়ণ স্মৰণেহে পৰম মংগল, ভগৱন্তৰ নাম স্মৰণে মংগল সাধিত কৰাব, এহি মানে জীৱনৰ জন্মৰ সাফল্য। এয়া হৈছে জীৱন আৰু জন্মৰ মূল সফলতা। ইয়াৰ পিছত কি ক'ব আমি চাম। অন্তকালে হৰি স্মৰে যিটো ভাগ্য অন্ত তাহাৰ মহিমা কহি কোনে পাৱে অন্ত যিটো প্ৰাণময় দেখো জগত লিখিল যত পাপ পুণ্য সম তত নিবৰ্তিল। হৰিৰ কথা ততাৰ বিশ্ৰাম সদায় মুখতনে রাম কৃষ্ণ নাম বলিবায় পূর্ব কিন কহিলা হামনি ইতো কথা একু পুরু হতে নাতো শুনি।
অত শুনা সাবধানে আর নিরপতি তর ইটু মহাভাগবত শাস্ত্র কোন থর ওরা মাত মহাধর্ম একে নামে সে প্রখ্যাত শ্রবণ মাত্রকে করে কৃষ্ণ ক সাক্ষাত আরাম পূজা নমস্কার ধ্যান সমস্তে দুষ্কর হরি গুণ নাম ধর্ম মহাপু রাম স্ত্রী বাল বিধ সম তবে অধিকার সন্দালকু করে নামে দেখনে উদ্ধার কলির সন্ধ্যাত মই পড়িলু পড়িলু পিতৃত তুমি মহাবৈষ্ণবত করিব বিদিত প্রশ্নর উত্তর দেহ সাবধান কৃষ্ণর নামে সে জানা পরম কল্যাণ নামে হবে সাধে যার যেন ভিলাস জীবা মূর্খ চাউল বকু ঠতদেত দেন্ত পাস এইখিনিলৈকে আমাক কি বুলি কলে নে অন্তকালে হৰি স্মৰে যিটো ভাগ্যবন্ত তাহাৰ মহিমা কহি কোনে পায় অন্ত বোলে মৰিবৰ সময়ত ভগৱানৰ নাম যি স্মৰণ কৰে তেওঁৰ মহিমা কৈ পেলাই বোলে কোনেও শেষ কৰিব নোৱাৰে। এতিয়া আমি এই কথাটো শুনাৰ পিছত তাক কৰ্মটো ভুলকৈ পালন কৰা দেখিবলৈ পোৱা যায়, মানে কথাটোৰ অৰ্থটো আমি পোনে পোনে চাওঁ। অৰ্থাৎ কোনোবা এজন ব্যক্তি যেতিয়া বিছনাত পৰি পেলাই মৰিবলৈ চিপ লৈ থাকে, তেওঁৰ ওচৰত গৈ পেলাই গৃহস্থৰ আকুল আহ্বানত দিনে ৰাতিয়ে গীতা ভাগৱত গা গজেন্দ্ৰ উপাখ্যান আমি পাঠ কৰি থাকোঁ, তেতিয়া শাস্ত্ৰই কৈছে হেৰা মৰিবলৈ ধৰা মানুহ এজনক কোনোবাই ক'লে বুলিয়ে তুমি ভাগৱত শুনা একো লাভ নাই, যদিহে তেওঁৰ অভ্যাসটো সুস্থ অৱস্থাৰ পৰা নাই। অৰ্থাৎ এজন ব্যক্তি যদি নামঘৰলৈ নগ'ল, ভকতৰ সংগলৈ জীৱনত নাহিল, কৃষ্ণ বুলি ক'ব নাজানিলে, তেওঁৰ ওচৰত যদি মৰিবৰ সময়ত ভগৱন্তৰ নাম শুনাই থাকে, তেতিয়া কি হ'ব বোলে মৰিবৰ সময়ত কৃষ্ণৰ নাম সুস্থ অৱস্থাৰ পৰা অভ্যাস নোলোৱা এজন ব্যক্তিক মৰিবৰ সময়ত কৃষ্ণ কথা শুনোৱা আৰু বেটাৰী নোহোৱাকৈ লাইট জ্বলাবলৈ চেষ্টা কৰা একেই বুলি কৈছে। সেইকাৰণে গীতাত তাৰ উদাহৰণ দিছে ভগৱন্ত কৃষ্ণ অৰ্জুনক কোৱাৰ যোগেদি কি বুলি, আহাৰ মোৰ ভক্ত যিটো মোহে ভিন্ন তাৰ ভুল মৰিবাৰ বেলা কৰে হাকুল ব্যাকুল লোকে সোমৰাক এই লোকে মানে এই যে মৰিব সময়ত ভাগৱত শুনা থাকে লোকে সোমৰা ঐতাক ৰাম কৃষ্ণ হৰি তাকনো সুমৰি ভুল আৰে বাপ কৰি যিমান কৃষ্ণ কথা শুনিলেও তেওঁ আই বাপ বুলিহে প্ৰাণ ত্যাগ কৰিব। আপোনালোকৰ এটা তেনেকুৱা আমাৰ কাহিনী এটা কম অকণমান ৰসধৰ্মী, মানে এজন মানুহ আছিলে, তেওঁ নামঘৰৰ কি বস্তু নেজানে, ভকতৰ গুৰিলে নাযায়, ৰাতিপুৱা 9টা বজাত নিজৰ গেলামাল দোকান এখন আছে খোলে আৰু ৰাতি 8টা বজাত বন্ধ কৰি ঘৰলৈ যায়। কোনোবাই নামঘৰলৈ লগ ল'লেও তেওঁ কয় মোৰ দোকানৰ মাল আনিব লাগে, যাব নোৱাৰোঁ, সময় নাই।
তাৰ মানুহজন হঠাৎ এদিন বেমাৰত পৰিলে। মানুহজনৰ ল'ৰা আছিল তিনিটা, যদু, মধু আৰু ৰাম, আৰু ছোৱালীজনীৰ নাম আছিলে সীতা। এটা উদাহৰণ, এতিয়া মানুহজন যেতিয়া বেমাৰত পৰিলে, তেওঁ ডাঙৰ পুতেকৰ পৰা ধৰি সৰু পুতেকলৈকে সকলোকে মাতিছে, ডাঙৰজন ক'ত আছ, মাজুজন ক'ত আছ, সৰুজন ক'ত আছ, প্ৰত্যেকে নিজৰ নিজৰ স্থানৰ কথা কৈছে। কোনোবাই কৈছে দেউতা মই আপোনাৰ কাষত আছোঁ, কোনোবাই কৈছে আপোনাৰ মই ভৰি পিছনত বহি আছোঁ, কোনোবাই কৈছে আপোনাক মই বিচি আছোঁ, জীয়েকে কৈছে মই আপোনাৰ মূৰখিতন্তে বহি আছোঁ। এতিয়া তেওঁ আটাইকেইজন যেতিয়া নিজৰ নিজৰ স্থানত আছেই, এইবাৰ তেওঁ মনত পৰিল কাম কৰা ল'ৰাটোৰ কথা সুধিবলৈ। তাৰ নামটো আছিলে আকৌ মোহন। বোলে চব বাৰু চবৰ জেগাতে আছ, কিন্তু মোহন ক'লে গ'লি। মোহনে কৈছে দেউতা আপোনালৈ মই এয়া গৰম পানী গৰমাই লৈ আহিছোঁ, অকণমান আপোনাৰ ভৰিকেইটা ধুৱাই মিঠাতেল অকণ দি মানে মালিচ কৰি দিওঁ। বৃদ্ধজন বিচনাতে আছে, খং উঠি গৰতি দিলে, বাৰু তিনিটা পুত্ৰ এজনী ছোৱালী মোৰ কাষত আছে, ঠিকে আছে, তয়ো যদি মোৰ কামতে লাগি পেলাই গৰম পানী গৰমাই থাক, অৰ্থাৎ তয়ো যদি মোৰ লগত থাক, তেনেহ'লে দোকানত কোন আছে? চিন্তনটো চাওক। তাৰপিছত অকণমান মই মানে মৰিবলৈ যেন তেনে, বাকী বেছি সময় নাই আৰু, সেহাই সেহাই সুধিছে আমাৰ গাঁৱৰ আমুকা কহা দেখিছিল নহয়, অঁ মাতটো শুনিছিলোঁ, চকুৰেতো নেদেখেই, তেওঁ ক'লে গ'ল? তেতিয়া এজনে কৈছে দেউতা আপোনাৰ জীৱনৰ যৱনিকা পৰিবলৈ বেছি সময় নাই, অলপ পিছতে আপোনাক বাহিৰলৈ উলিয়াব লাগিব, গতিকে এই হাঙিখনৰ বাঁহ কেইটামান কাটিবলৈ গৈছে। তেতিয়া বৃদ্ধজনে কৈছে চাবি দেই, আমুকৰ ঘৰ ফালে হালি থকাকেইটাহে কাটিবি, আমাৰ ফালে হালি থকাকেইটা নেকাটিবি। অৰ্থাৎ যি সদায় জীয়াই থাকিম বুলি ভাবে তেওঁ কেতিয়াও মৰিবলৈ ইচ্ছা নকৰে, আৰু তেওঁৰ চিন্তনটো কৃষ্ণমুখী, যিমান শুনাই থাকিলেও কামত নাহিব। সেইকাৰণে কৈছে যে যিটো ব্ৰহ্মময় দেখে জগত নিখিল, কৃষ্ণৰ চিন্তন মনলৈ আহিবলৈ হ'লে সমস্ত জগতক ব্ৰহ্মময় ঈশ্বৰময় দেখিব লাগিব। সমস্ত জগতক আপুনি যেতিয়ালৈকে ঈশ্বৰময় দেখিব নাহিব, গুড়ি পৰুৱাটোৰ পৰা হাতীটোলৈকে, সাধাৰণ নাগৰিকৰ পৰা ৰাষ্ট্ৰপতিলৈকে, সকলোকে ঈশ্বৰময় দেখিব লাগিব। এতিয়া সকলোকে ঈশ্বৰময় দেখাৰ দৰ্শনটো ব্যৱহাৰিক জীৱনত কোনে পালন কৰি দেখুৱালে? এইটো আইসকলে আপোনালোকে জানি পেলাই বেছি গৌৰৱান্বিত হ'ব। আইসকলৰ জৰিয়তে আমি এই ব্ৰহ্মময় দৃষ্টিভংগীটো আজি আপোনালোকক ক'ম। মই প্ৰথমতে আপোনালোকক কাহিনীটো ক'ম, তাৰপিছতহে মূল কথাটো ক'ম। ধৰি লওক অশ্বস্তমাই ভাবিলে পাঁচটা পাণ্ডৱৰ পাঁচটা পুতেকৰ মূৰকেইটা কাটি আনি যদি মই লুকুৱাই দুৰ্যোধনক যোগাৰ দিব পাৰোঁ, দুৰ্যোধনেতো মোক প্ৰশংসা কৰিব। এই বুলি পাঁচ পাণ্ডৱৰ পাঁচটা পুতেকৰ মূৰকেইটা কাটি আনি দুৰ্যোধনক দি দিলে, প্ৰশংসা কৰাৰ সলনি দুৰ্যোধনে গালি পাৰিলে। ইপিনে ভীম, যুধিষ্ঠিৰ, ভীম, অৰ্জুন, নকুল, সহদেৱ পাঁচজনে গম পাই পেলাই সেই আততায়ীজনক তাৎক্ষণিকভাৱে ধৰি আনি উপযুক্ত শাস্তি দিবলৈ তেওঁলোক দৃঢ় সংকল্প হ'ল। আৰু কৃষ্ণক লগত লৈ, যাৰ সখা অনন্ত কোটি ব্ৰহ্মাণ্ডৰ অধিকাৰী ভগৱন্ত, কৃষ্ণক লগত লৈ পেলাই সেই আততায়ীক খেদি গ'ল। আৰু মই কাহিনীটো চমু কৰিছোঁ যে হাত ভৰি এক কৰি পেলাই বান্ধি ৰথত তুলি লৈ আহি পেলাই সেই আইগৰাকীৰ ওচৰত পেলাই দিলে। অৰ্থাৎ আমি সকলোকে কেনেকৈ ঈশ্বৰময় দেখিব লাগে সেইটো ক'ব কাৰণে কৈ আছো। তেতিয়া আইগৰাকীয়ে নিজৰ স্বামীসকলক চাই পেলাই কৈছে, প্ৰণামিলা পাৱাচুই মেলা মেলা বান্ধৱ ইহাৰ দুখেহে অধিকে উধাই জুই, অ মই ধন মাৰু সুকে অগণি হিয়াদ হিহে নয় অবস্থা শুনি সেহিমতে
ও গৌতমীতে জীব জীব। আমি বর্তমানৰ আইসকলে কি বুলি কওঁ, যে মোৰ ল'ৰাক মাৰিছে যেতিয়া তাকো সোনকালে আনি পেলাই ফাঁচি কাছত ওলোমাব লাগে। কিন্তু দ্ৰৌপদীয়ে কি বুলি কৈছিল, গুৰুপুত্ৰ বুলি পেলাই অশ্বস্থ মাক সেৱা কৰিছে আৰু নিজৰ স্বামীসকলক অনুৰোধ কৰিছে কি বুলি, যে আজি মই যেনেকৈ পাঁচটা পুত্ৰৰ মৃত্যুৰ যন্ত্ৰণাত চটফটাই আছোঁ, এই আইগৰাকী কিন্তু এটাহে ল'ৰা, গতিকে তেওঁক তোমালোকে নামাৰি পেলাই মুকলি কৰি দিলেহে মই আনন্দ পাম। এইটোৱেই হৈছে ব্ৰহ্মময় দৃষ্টি, ঈশ্বৰময় দৃষ্টিভংগী। যত দেখা ভূত প্ৰাণী সবাহাকে বিষ্ণু মানি হিংসা এৰি কৰা উপকাৰ, মানে পাৰিলে কাৰোবাক উপকাৰ কৰা, কাৰো অপকাৰ নকৰিবা, এই যিটো চিন্তন সেইটোত যি থাকিব তেওঁ ভাগৱত ধৰ্ম গ্ৰহণ কৰি জীৱন যাত্ৰাত কৃতকাৰ্য হ'ব পাৰিব। গতিকে যিটো ব্ৰহ্মময় দেখে জগত, এনেধৰণে সমস্তকে যি ঈশ্বৰময় দেখে, সেইজনে পাপ পুণ্যহীন হৈ এই জগতখন অতিক্ৰম কৰিব পাৰিব, সংসাৰ জগত। গতিকে হৰিৰ কথাটো তাৰ ৰতি অবিশ্ৰাম সদায় মুখত নেৰে ৰামকৃষ্ণ নাম, সেইজনে হৰি ভাৱনাত তেওঁৰ মনটো একাত্ম হৈ যায়, মনৰ পৰা মুখৰ পৰা কেতিয়াও ৰামকৃষ্ণ নাম নেৰে। বুলিবা অপূৰ্ব কিন্তু কহিলাহা মুনি, ইটো কথা একো পুৰুষতে নতু শুনি। এই কথাখিনি শুনাৰ লগে লগে ৰজা পৰিহিতা শুকদেৱক প্ৰশ্ন কৰিছে, হে গুৰুদেৱ, আপুনি যিখিনি কথা কৈছে মই এইখিনি কিন্তু আগতে কাৰো মুখত শুনা নাই। ৰাজঋষি, দেৱঋষি, ব্ৰহ্মঋষি, ঋতিদেৱ প্ৰমুখ্যে গণ্য মান্যসকলক যেতিয়া মই আমন্ত্ৰণ কৰি আনিছিলোঁ বা মোৰ খবৰ ল'বলৈ আহিছিলে, তেওঁলোকে মোক এই কথাটো কোৱা নাছিলে, কাৰণটো কি? শুকদেৱে কৈছে, শুনা সাৱধানে আল নৃপতি উত্তৰ, ইটো মহা ভাগৱত শাস্ত্ৰ বৈকুণ্ঠৰ। হে ৰাজন, ইয়াৰ উত্তৰটো কওঁ শুনা, এয়া বৈকুণ্ঠৰ শাস্ত্ৰ, ভগৱন্তৰ মুখৰ বাণী, তেওঁলোকে এই কথাটো তোমাক ক'ব নোৱাৰে। আত্মমহা ধৰ্ম একে নামেহে প্ৰখ্যা, ইয়াত মাত্ৰ ধৰ্ম এটাই আছে, সেইটোৱে হৈছে ভগৱন্তৰ নাম। শ্ৰৱণ মাত্ৰকে কৰে কৃষ্ণক সাক্ষাৎ, অ শুনিলে কৃষ্ণক দেখা পায়। এতিয়া আপোনালোকেতো প্ৰশ্ন কৰিব, ক'ত আমি দেখোন ভাগৱত শুনিয়ে আছো, নাম গায়ে আছো, কৃষ্ণকটো দেখা নাই? শংখ চক্ৰ গদা পদ্মৰ কলিযুগত ভগৱন্ত কাৰো ঘৰে ঘৰে নাহে। এতিয়া ভগৱন্তক আমি কাৰ যোগেদি চাব লাগিব? অন্তদৰ্শনৰ দ্বাৰা, ভকতৰ মাধ্যমেৰে। সেইটোৱে হৈছে কৃষ্ণ দৰ্শন বা সাক্ষাৎ। সেইকাৰণে কৈছে যে পূজা নমস্কাৰ ধ্যানৰ সমস্তে দুষ্কৰ, কলিযুগত পূজা কৰা নমস্কাৰ কৰা এই কৰ্মবিলাক দুষ্কৰ, কলিযুগত এই কৰ্মখিনি কৰি এটা জীৱনত কেতিয়াও শেষ কৰিব নোৱাৰে। কিন্তু সহস্ৰাধ্য পথ ক'ত? হৰিগুণ নাম ধৰ্ম মহাসুখকৰ, হৰিগুণ নাম ধৰ্ম আৰু ভক্তিৰ মাজত সহস্ৰাধ্য কৰ্ম আৰু মহাসুখ জড়িত হৈ আছে। এই ধৰ্মৰ মূল বৈশিষ্ট্যটো কি বোলে? আন ধৰ্মৰ কিছুমান কথা আছে, বনাশ্ৰম ধৰ্ম যত যাৰ যেন বিধি আছে তাৰে সে কেৱল অধিকাৰ, হৰি নাম কীৰ্তনত নাইকে নিয়ম একো, এহি মানে ধৰ্ম মাজেখা। বনাশ্ৰম ধৰ্মকে প্ৰমুখ্য কৰি আন আন ধৰ্মবিলাকত স্থান কাল পাত্ৰ সময় এইবিলাকৰ কথা আছে, কিন্তু হৰি নামত সেইটো কথা নাই। স্ত্ৰী বাল্য বৃদ্ধ সমস্তৰে অধিকাৰ বুলি কৈছে, চাণ্ডালকো কৰে নামে তেখনে উদ্ধাৰ, সকলোকে ভগৱন্তৰ নামে উদ্ধাৰৰ পথ প্ৰশস্ত কৰি দিয়ে। জুয়ে যেনেকৈ কেঁচা পকা নাবাছে, সূৰ্যই যেনেকৈ লেতেৰা চাফা নাবাছে, নামেও ঠিক তেনেকৈ কোনো জাতি ধৰ্ম বৰ্ণ বিচাৰ নকৰে বুলি কৈছে। অৰ্থাৎ নাম আৰু ভক্তি তথা আত্মা দৰ্শনত কেতিয়াও কোনো জাতি ধৰ্মৰ কথা নাই। আমাৰ জাতি মাত্ৰ দুটা বুলি কৈছে আত্মা দৰ্শন বা ভাগৱতত, কি কি? হে ৰাম হৰি কৰ্ণ ভজে যিটো সেহিহে অজাতি, যিজনে ভজয় হৰি তাকে বোলে জাতি। এই বস্তুটো আমি প্ৰত্যেকেই অনুভৱ কৰিব লাগিব। গতিকে কলিৰ সন্ধ্যাটো মই পঢ়িলোঁ পিতৃত, কলিৰ সন্ধ্যা মানে কি বাৰু? আমি ভাবিম নেকি কলি গধূলা সময়ত আহিছিলে বুলি, কলিৰ সন্ধ্যা মানে গধূলা সময়ক বুজা নাই। সন্ধ্যা শব্দটোৱে সময়ক বুজাইছে, সন্ধিক্ষণক বুজাইছে।
অৰ্থাৎ কলি অহাৰ সময়ত সন্ধিক্ষণত মোৰ পিতৃ ব্যাসৰ যোগেদি এই কথাখিনি মই পালো। তুমি মহা বৈষ্ণৱত কৰিব বিধি, তোমাৰ দৰে এজন উপযুক্ত বৈষ্ণৱ মহন্তক মই এই কথাখিনি পুনৰ কৈ যাম লোক সমাজলৈ যাতে যুগ যুগান্তৰ কাৰণে থাকি যায়। প্ৰশ্নৰ উত্তৰ দিওঁ, হুয়ো সাৱধান, কৃষ্ণৰ নামেহে জানা পৰম কল্যাণ। গতিকে তুমি প্ৰশ্নৰ উত্তৰ দিওঁ সাৱধানে শুনা, এটা কথা মনত ৰাখিবা ৰাজন, কৃষ্ণৰ নামেহে কল্যাণ সাধিত কৰিব। নামে সাধে যাৰ যেন মত অভিলাষ, নামে কি কৰে আমাৰ মনৰ অভিলাষবিলাক পূৰ্ণ কৰে। কিন্তু আমি বহুতে নজনাৰ কাৰণে নামৰ অভিলাষ ভুলকৈ পালন কৰিবলৈ চেষ্টা কৰোঁ। নামৰ দ্বাৰা সকলো অভিলাষ পূৰ্ণ নহয়। আপুনি যদি ভাবিলে যে মোৰ ভাল মূল্যৱান সোণৰ আঙুঠি এটা হেৰাইছে, কোনে নিছে মই জানিছোঁ, গতিকে আজি দুপৰীয়া নামভাগতে আৰু চাকি এগছ দিছোঁ প্ৰভু, চোৰটোৰ হাত এটা আৰু ভৰি এটা ভাঙি দিয়া, সেই অভিলাষ কেতিয়াও নামে পূৰ্ণ নকৰে। নামে অভিলাষ কোনটো পূৰ্ণ কৰিব? নামৰ অভিলাষ কি হ'ব লাগিব? সৎ হ'ব লাগিব, এক নম্বৰ। দুই নম্বৰ প্ৰিয় হ'ব লাগিব। তিনি নম্বৰ জনহিতকৰ হ'ব লাগিব। গতিকে এই তিনিটা বৈশিষ্ট্য যদি আপুনি মনত ৰাখি অভিলাষ পূৰ্ণ কৰিব বিচাৰে ভগৱন্তৰ নামে, সেই সফলতা অৰ্জন কৰাবই। গতিকে আমি প্ৰত্যেকেই এই দিশৰ প্ৰতি লক্ষ্য ৰখাৰ আশাৰে পৰৱৰ্তী পদে কি কয় আমি চাম। কৃষ্ণ জ্ঞানৰো নামেহে জানি মহামহাফল, ও নাহি কে না মত পরে পরম মঙ্গল। জানি পরীক্ষিত তুমি দেবী অন্তকালে হাধে সিদ্ধি কৃষ্ণ কোটি দুই দণ্ডে পালে বেটি খতাঙ্গনি পতি। হে রাম দানব গণতা ধনি নৃপতি পূর্বতা দেবতা তর দেৱ হবে ভুলে লোৱা মহি পাল, ও ৰাজা ভুলে বোলাগে জীবু কত কাল। ৰাম দেৱ ভুলে দিনা তুবি
গা। এহি বুলি কহিলা ধা ৰণা যুগ মুনি, যাক কহিয়াছে হৰি ব্ৰহ্মা তই আপুনি। এতিয়া পদে আমাক কৈ গল কি বুলি ক'লে, যে জ্ঞানৰো জানিবা হৰি নামে মুখ্য ফল। হেৰা, জ্ঞান ল'লেই নহ'ব, যদি ভগৱন্তৰ নাম আৰু ভক্তি নাথাকে যিমান জ্ঞানী হ'লেও কোনো কামত নাহিব বুলি কৈছে। গতিকে জ্ঞানক ভক্তিৰ দ্বাৰা বিকাশ আৰু উন্নতিৰ কাৰণে চেষ্টা অব্যাহত ৰাখিব লাগিব। চাৰিও বেদৰ সাৰ এহিহে নিৰ্ণয়, এয়া অকল কেৱল ভাগৱতৰেই নহয়, চাৰিও বেদৰ সিদ্ধান্ত বুলি কৈছে। যে জ্ঞানক ভক্তিৰ দ্বাৰাই পৰিপূৰ্ণ যে কৰিব পৰা যায় এয়া অকল ভাগৱতেই নহয়, সমস্ত বেদৰ সিদ্ধান্ত। গতিকে জানি পৰীক্ষিত তুমি তেজীও সংশয়, সেইকাৰণে ৰজা তুমি ভাগৱতৰ যোগেদি মুক্তি নাপাম বুলি সংশয় কেতিয়াও নকৰিবা। তোমাক তাৰ প্ৰমাণ দিওঁ, সোধা অল্পকালে সাধে সিদ্ধি কৃষ্ণৰ ভকতি, যে ভগৱন্তৰ ভক্তিৰ দ্বাৰা তাৎক্ষণিকভাৱে যে সফলতা লাভ কৰিব পাৰি তাৰ তোমাক উদাহৰণ দিওঁ। শুনা, দুই দণ্ডে পাৰিলা গতি খটাংগ দ্বিপতি, এক দণ্ডত 22.5 মিনিট, দুই দণ্ড 45 মিনিটত খটাংগই গতি লাভ কৰিলে। কেনেকৈ আহিলে কাহিনীটো, দানৱ গণক যিনি নিপতি পূৰ্বত দেৱতাক ৰক্ষা কৰি আছিলা স্বৰ্গ, দেৱতাসকলক অসুৰৰ পৰা ৰক্ষা কৰি স্বৰ্গত খটাংগই বসবাস কৰিছিল। তাৰপিছত দেৱসবে বোলে বৰ লোৱা মুহিপাল, আৰু উপযুক্ত সময়ত তেওঁ যেতিয়া যাবৰ সময় হ'ল তেতিয়া কি বুলি ক'লে, যে তুমি আমাক ৰক্ষা কৰাৰ কাৰণে তোমাক আমি এটা বৰ দিওঁ, কি বৰ লাগে কোৱা। ৰাজা বোলে কৈয়াকে জীও কত কাও, মোক বৰ অন্য একো নালাগে, মই কিমান দিন জীয়াই থাকিম সেইটোকে কোৱা। দেৱে বোলে জীয়া আৰু দুই দণ্ড, মানে তুমি কিমান দিনৰ কথা কৈছা, তোমাৰ হাতত এঘণ্টাও সময় নাই, 45 মিনিট জীয়াই থাকিবা তুমি আজিৰ সময়ৰ অনুসৰি। শুনি শীঘ্ৰে পৃথিৱীকৈ আহিলা বিমানে, শুনা কথাষাৰ শুনাৰ লগে লগে তেওঁ সময়ৰ সদব্যৱহাৰ কৰি পৃথিৱীলৈ বুলি বিমানত উঠিল। সমস্তকে তেজী ৰজা স্থিৰ কৰি মন কৃষ্ণৰ অভয় পদে পহিলা শৰণ, সমস্ত ভাৱনাৰ প্ৰতি মায়া মোহ ত্যাগ কৰি ভগৱন্তৰ অভয় পদৰ যুগলত আশ্ৰয় গ্ৰহণ কৰিলে। মুহূৰ্তে খটাংগে পাৰিলে পৰম গতিক, আৰু সেই মুহূৰ্ততে তেওঁ পৰম গতি লাভ কৰিলে। জীয়া সাতৰ দিনত তুমি চিন্তা কৰা কি ক, গতিকে হে ৰাজন, যদি 45 মিনিটৰ সদব্যৱহাৰ কৰি খটাংগই যদি গতি লাভ কৰিব পাৰে, তোমাৰ হাততো 7 দিন সময় আছে, কিয় চিন্তা কৰিছা? এই ৰজা পৰীক্ষিতকে কেৱল 7 দিনৰ কথা কোৱা নাই, প্ৰত্যেক ব্যক্তিকে কৈছে, আপোনাক আমাক চবকে কৈছে। অৰ্থাৎ সপ্তাহৰ প্ৰথম বাৰটোৰ পৰা শেষৰ বাৰটোলৈ যি 7টা দিন, এই 7টা দিনৰ ভিতৰতে আপুনি সংসাৰৰ পৰা যাবও লাগিব আৰু আহিবও লাগিব। মানে 7টা দিনৰ সদব্যৱহাৰ কৰি ভগৱন্ত কৃষ্ণত আশ্ৰয় গ্ৰহণ কৰিবৰ কাৰণে আমাক আহ্বান জনাইছে। অৰ্থাৎ আমি কৃষ্ণক আশ্ৰয় ল'ব লাগে, ভকতক ভকতি কৰিব লাগে আৰু ভগৱন্তক ভজিব লাগে। কিন্তু আমি আশ্ৰয় ক'ত লৈছো, অগৃহত শৰণ, আৰু ভজনা ক'ত কৰিছো, অভাৰ্যাত ভজন, ভকতি কাক কৰিছো, অপুত্ৰক কৰে ভকতি, অগৃহ শৰীৰ কয়া শকতি হয়া, অ জীৱ যাই বেধু গতি। হৰত হৰণ ভাৰ্যাত ভজন আৰু পুত্ৰক ভকতি কৰি আমি অধুগতি যাব লগা হৈছে। সেইকাৰণে সাতটা দিনৰ সদব্যৱহাৰ কৰি ভগৱন্তত আশ্ৰয় গ্ৰহণ কৰি ভকতৰ সংগত ভক্তি অভ্যাস কৰিবলৈ আমাক ৰজা পৰীক্ষিত কোৱাৰ যোগেদি আহ্বান জনাইছে। এহি বুলি কহিলে ধাৰণা যুগমণি, যাক কহি আছা হৰি ব্ৰহ্মাটো আপুনি। এইখিনিলৈকে এটা ভক্তিৰ ধাৰণা দিয়ে, তাৰপিছত কি ক'ব আমি চাওঁ। ৰাম ৰাম অসংসাৰ তৰণ পথ আচৰণ
সংখ্যাত অনেক বিঘিনী তাত দুষ্কৰ্যাত শ্ৰৱণে তীৰ্থনে মাত্ৰ কৃষ্ণ কয়াধে মহাসুখ পথ বিহীন বাধে যাতহতে হুয়ে ৰতি কৃষ্ণ ৰস ৰণ নাহিকে শুব মাত ত্ৰিভুৱনে ৰাম প্ৰগত ব্ৰহ্মায়ত বেদত বিচাৰি আহি মানে পাল শ্ৰৱণ কীৰ্তন মাত্ৰ শুগম ভকতি অল্পতে উপদে গোবিন্দ দত্ত প্ৰেম ৰতি ৰাম হেনে জানি মহ যত্নে কৃষ্ণ শ্ৰৱণ কীৰ্তন কৰা জীৱে মায়া জালে কৃষ্ণৰ পৰম পদ পাৰে পকালে ৰাম বৈয়া ধৰ কথা বৈনা সিমানে শুকমণি গ্ৰহণ তৰা যাতি দমানে বাৰু কৃষ্ণ এতিয়া আমাক পদবন্ধে কি বুলি ক'লে যে সংসাৰৰ তৰণ পথ আছে অসংখ্যাত সংসাৰখন তৰিবৰ কাৰণে যিবিলাক ৰাস্তা লাগে তেনেকুৱা ঢেৰ ৰাস্তা আছে বুলি কৈছে তৰিবৰ কাৰণে নাই কিন্তু তৰিবৰ কাৰণে যাত্ৰা কৰা ৰাস্তাহে আছে সেই পথেৰে গ'লে আপুনি তৰিব পাৰিব পাৰে নোৱাৰিব পাৰে সেইটোহে বুজাইছে সংসাৰৰ তৰণ পথ আছে অসংখ্যাত কথাখিনিৰ অৰ্থটো মন কৰিব কিন্তু সেই পথবিলাক কি বুলি ক'লে এতিয়া অনেক বিঘিনীতাটো দুষ্টৰ সংখ্যা সেই পথবিলাক দুষ্টৰ বিঘিনীযুক্ত বুলি কৈছে কিন্তু এনেকুৱা এটা পথৰ সন্ধান দিছে শ্ৰৱণ কীৰ্তনে মাত্ৰ কৃষ্ণ কৰাৰহে এটা পথ আছে শ্ৰৱণ আৰু কীৰ্তন যি পথৰ দ্বাৰা কৃষ্ণক আৰাধনা কৰা হয় মহামুখ্য সাধে একো বিঘিনী নবাধে আৰু সেই পথে আপোনাৰ মুখ্য সাধন কৰে আৰু বিঘিনীবিলাক আঁতৰ হৈ যায় আপোনাক কেতিয়াও সেই বিঘিনীবিলাকে বাধা কৰি আপুনি সংসাৰ তৰাৰ ক্ষেত্ৰত আপোনাক কেতিয়াও আমনি কৰিব নোৱাৰে যাত হন্তে হুৱে ৰতি কৃষ্ণৰ চৰণে যাৰ মন কৃষ্ণৰ ভাৱনাত একাত্ম হৈ যায় নাহিকে সুগম আঁত পৰে ত্ৰিভুৱনে তেওঁ যি আনন্দ পায় যি সুগম পথৰ সন্ধান পায় কৃষ্ণৰ সুখত ভক্তিৰ সুখত স্বৰ্গ মৰ্ত্য পাতাল তিনিটৈলোক ভ্ৰমণ কৰিলেও তেনেকুৱা সুখ ক'তো পোৱা নাযায় পূৰ্বতে ব্ৰহ্মাই এক চিতে তিনিবাৰ আপুনি আমি বাদ দিয়ক চাৰিখন বেদ ব্ৰহ্মাদেৱে তিনিবাৰ প্ৰমাণ কৰি এই কথাখিনি আমালৈ এই ৰহস্যটো উদঘাটন কৰি থৈ গৈছে কোনটো যে শ্ৰৱণ কীৰ্তন মাত্ৰ সুগম ভকতি যে যদ্যপি ভকতি নৱবিধ মাধৱৰ ভগৱন্তৰ ভক্তি কেই প্ৰকাৰৰ শ্ৰৱণ কীৰ্তন অৰ্চন বন্দন দাস্য কথিত পদসেৱন আত্মনিবেদন এনেকৈ ন প্ৰকাৰৰ ভকতি কিন্তু ইয়াৰ ভিতৰত কলিযুগৰ লোকসকলে কৰিবলগীয়া শ্ৰেষ্ঠ ভকতি হ'ল শ্ৰৱণ আৰু কীৰ্তন গাব লাগিব আৰু শুনিব লাগিব কিন্তু বাবাৰ সমস্ত এইখিনি এটা কথা আমি উপলব্ধি কৰিব লাগিব
যে শুনিলেই শ্ৰৱণ আৰু গালেই কীৰ্তন নহয়, যদিহে আমি গোৱা আৰু শুনাটো শাস্ত্ৰসন্মতভাৱে কৰা নাই। মানে উদাহৰণটো এনেকুৱা, এতিয়া ইয়াত যদি দেহটো বহি আছে, মনটো গৈ পেলাই যদি অন্য এটা কামত ব্যস্ত হৈ আছেগে, এই ছঘণ্টা হৈ থকা ভাগৱতত আপুনি ছঘণ্টা বহিলেও কোনো কামত নাহিব। কিন্তু যদি দেহ মন সমন্বিতে বহিছে, ছঘণ্টা নালাগে, আপুনি এই ভাগৱত অনুষ্ঠান যদি 15 মিনিটো বহে, ছঘণ্টা বহাজনকে বহুত কামত আহিব। তে ঈশ্বৰৰ কাৰণে আপুনি কিমান সময় দিছে সেইটো কথা ডাঙৰ কথা নহয়, সময়টো কেনেকে দিছে সেইটোহে ডাঙৰ কথা। সেইকাৰণে কৈছে যে শ্ৰৱণ কীৰ্তন ভক্তিৰ সুগম পথ, আৰু ভগৱন্তৰ তাৎক্ষণিকভাৱে সেই কৰ্মৰ দ্বাৰা প্ৰেম ভাৱ একাত্মতা হৈ যায়, জাগ্ৰত হৈ যায়। সেইকাৰণে হেন জানি মহাযত্নে কৃষ্ণক সৰ্বথা শ্ৰৱণ কীৰ্তন কৰা তেজীয়ান কথা। কৃষ্ণ কথা স্থানত থাকোঁতে আমি পৰাপক্ষত অন্য ধৰণৰ কথা কেতিয়াও আলোচনা কৰিব নালাগে। আৰু যদি আমি পাতো তেতিয়া কি হ'ব বুলি কৈছে, অ কৃষ্ণৰ কীৰ্তন স্থানতে যিজনে থাকে অন্য কথা পাতি অন্তত সময়ে জমৰ কিংকৰে দিয়ে তাক উগ্ৰ শাস্তি। মৰিবৰ সময়ত উগ্ৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব কৃষ্ণ কীৰ্তনত যদি বেলেগ কথা পাতি থাকো। অকল সেয়াই নহয়, আপুনি যদি 100 বছৰ লৈ আহিছে তেতিয়া 50 বছৰত কি হ'ব বুলি কৈছে, অধেক বয়সে হইবে কলা ও কানত পাইবে কত পত হলা। আধা বয়সত কলা হ'ব লাগিব যদি আমি অইন কথা পাতি থাকো। সেইকাৰণে কৈছে যে শ্ৰৱণ কীৰ্তন মাত্ৰ সুগম ভকতি অল্পতে উপজে গোবিন্দত প্ৰেমৰতি হেন জানি যাৰ মহাযত্নে কৃষ্ণক সৰ্বথা শ্ৰৱণ কীৰ্তন কৰা তেজীয়ান কথা। অন্য কথা বাদ দি কৃষ্ণ কথা শ্ৰৱণ কীৰ্তন কৰা সেইকণ সময়ত, তেতিয়া কি হ'ব, শুদ্ধ হৈ বা এতেকে তেজীবে মায়া জালে, মন শুদ্ধ হ'ব আৰু মায়া জালৰ পৰা মুক্ত হ'ব পাৰি। আৰু মায়া জালৰ পৰা মুক্ত হ'লে কি হ'ব, কৃষ্ণৰ পৰম পথ পাইবা অল্পকালে, ভগৱন্তৰ পৰম পথ তেতিয়াহে পাব পাৰিব যেতিয়া আপুনি মায়াৰ জালৰ পৰা মুক্ত হ'ব। এতিয়া মায়া জালৰ পৰা মুক্ত হ'বৰ কাৰণে মায়া মানেনো কি আমি জানিব লাগিব, মায়া মানেনো কি, অ বস্তু ক দেখা বস্তু কয়াব সেইহে মুহুৰ মায়া জানা নিষ্ট কৰি। অবস্তু মানে হৈছে দেহ, বস্তু হৈছে আত্মা। বস্তুটোক ঢাকি ৰাখি অবস্তুক দেখুৱাই থকাটোৱে হৈছে মায়া। আপোনালোকক মই আৰু অকণমান সহজকে কথাটো কৈ দিছো, ধৰি লওক আপোনালোকৰ এই নামঘৰস্থলীত একে শাৰীতে 10 গৰাকী বগী বগী আই মাতৃ বহি আছে। এতিয়া 10 গৰাকী বগী বগী আই মাতৃ বহি থকালৈকে ঠিকে আছিলে, তে 11 নম্বৰ গৰাকী যদি অকণমান ক'লা নিচিনা আহি গ'ল তেতিয়া কি হ'ব বাৰু, 10 গৰাকীৰ মাজত কথা বতৰা হ'ব নহয় বাৰু, যে আমি কেইগৰাকী অকণমান ঠিকে আছোঁ কিন্তু এইগৰাকীহে আমাৰ লগত নিমিলিলে। তৎযু ভক্তি মাতৃ থকালৈকে চব ঠিকে আছিল, কিন্তু মায়াই যেতিয়া 16টা পুতেকক লগত লৈ আহি পেলাই বহিলে, এই 10 গৰাকী মাতৃৰ দৰে ভক্তি মাতৃক খেলি মেলি কৰি পেলালে। সেই 16টা পুতেক কোন কোন, ৰাম দম্ভদৰ্প পৰ নিন্দা অভিমান তিৰস্কাৰ কাম ক্ৰোধ লোভ মোহ গৰ্ব অহংকাৰ ঈৰ্ষা অসূয়া আশা দুৰ্জয় 16টা মায়াৰ পুতেকে আহি মায়াৰ লগত ক'ত থাকিবলৈ ল'লে, আমাৰ দেহৰ অন্যতম এটি অংগত থাকিবলৈ ল'লে, সেই অংগটোৰ নামে হৈছে মন। সেই সম্পৰ্কে শাস্ত্ৰত কৈছে মনৰ লগতে থাকে এই 16জন
নোৱাৰে তৰিবে মনে সেহি হেকাৰ। এই মনৰ লগত মায়া আবদ্ধ হৈ থকাৰ কাৰণে আমি তৰিম বুলি ভাবিলেও তৰিব নোৱাৰো, কাৰণ মায়াৰ কবলত পৰি মনটো কি হৈ যায়, মন হৈছে মতলীয়া যেনি তেনি যায়, গুৰু হৈছে গৰখীয়া আনিব গুৰা। মায়াৰ কবলত পৰি আমাৰ মনটো মতলীয়া হৈ যায়, আৰু এই মনটোক আমি কিহৰ দ্বাৰা ঘূৰাই আনিব লাগিব, গুৰুমুখী জ্ঞানৰ দ্বাৰা। সেইজন গুৰু কোন, যিজনে দুৱাৰ খুলি দিলে বৈকুণ্ঠৰ আমাৰ গুৰু শ্ৰীমন্ত শংকৰ। গতিকে সেই গুৰুমুখী জ্ঞানৰ আদৰ্শেৰে আমি মায়াৰ পৰা নিজক ৰক্ষা কৰি ভক্তিমুখী পথেৰে জীৱন যাত্ৰা আৰম্ভ কৰিব লাগিব। দুই অধ্যায়ৰ কথা গৈলৈ আহি মানে কুকমণি কহন্ত ৰাজত বিদ্যমান এইখিনিলৈকে দুই অধ্যায়ৰ এক ধাৰণা আগবঢ়ালে। ইয়াৰ পিছত লিখিছে, জানি মনুষ্যহি নামে প্ৰান কৰিব কৃষ্ণৰ মাত্ৰ শ্ৰৱণ কীৰ্তন, যেন ফল পাৱে হবে দেৱতা কজি ভৈল সৰ্বসিদ্ধি এক গোবিন্দ কভজি। মই জ্ঞানী হেহে বয়ানা দেৱতা কল, যেন পুত্ৰ ভাৰ্যা ৰভ জানে তো স্তফল, ভকত জনৰ সংগে ৰংগে বখনে কৃষ্ণকে হে আৰাধিব শ্ৰৱণ কীৰ্তনে। ৰামে সিমান মাত্ৰ পুৰু সাৰ্থ আন কৰ্ম কবে ব্যৰ্থ হৰি শুনন্তে উপদে জ্ঞান ষষ্ঠ প্ৰেমতি ইহ পৰ লোক ৰখু খত কটি। ৰাম মুখ্য তুই অধিক সুগ অপ্ৰেম কটি, ৰাম হৰি কথা তন কৰে কুতি। নকেবি নাৱন্ত আৰু কিবা শুকনি প্ৰতিপন্ত, ৰাম শুনিব উৎসুক আছে বৈষ্ণৱৰ জন ভৈল
সংবাদ শুক হিউনি বাৰু কৃষ্ণ যে জ্ঞানী মনুষ্যৰ এই মানে প্ৰয়োজন। জ্ঞানীজনে নিজে পৃথিৱীলৈ কিয় আহিছে সেই প্ৰয়োজনীয়তা লক্ষ্য উদ্দেশ্যৰ কথা জানে, জানি পেলাই তাক পালন কৰে। কেনেকৈ পালন কৰে? কৰিবে কৃষ্ণৰ মাত্ৰ শ্ৰৱণ কীৰ্তন, যে ভগৱন্তৰ গুণজক নাম শ্ৰৱণ আৰু কীৰ্তন কোনে কৰে? জ্ঞানীজনে কৰে। কাৰণ তেওঁলোকে এটা কথা উপলব্ধি কৰে, যেন ফল পাৱে পূৰ্বে দেৱতাক যদি, সত্যত এটা বাপৰ যুগত অন্য ধৰণৰ দেৱ দেৱতাবিলাকক পূজা সেৱা কৰি যি ফল পাইছিল, কলি যুগত ভগৱন্তৰ নাম ল'লেই তাতকৈ বেছি ফল লাভ কৰিব পাৰে, এইটো জ্ঞানীজনে বুজি পায়। সেই জ্ঞানীজনৰ আদৰ্শেৰে আমিও এই কথাবিলাক এতিয়া উপলব্ধি কৰিব হ'ল আৰু বুজি পাব হ'ল। যে আপোনালোকে আজি চাওক, মহাপুৰুষে আমাক হাতযোৰ কৰি নিবেদন কৰিছে, হেৰা কলি যুগৰ জীৱশ্ৰেষ্ঠ মানৱ, তোমালোকক মই কওঁ শুনা, অনিমতিব জন বুলো সর্বজন শুনিও শাস্ত্ৰ মৰ্ম আপোনাকো ফল চোৱা দেৱে দেৱে ধৰ্ম। নিজৰ কল্যাণ যদি চিন্তা কৰা তেনেহ'লে কেতিয়াও যুগ ধৰ্ম নেৰিবা। সেই অনুসাৰে এতিয়া কি অসত্য যুগে ধন তেতা যুগে যজ্ঞ দাপৰ যুগত পূজা কলিত হৰিৰ কীৰ্তন পি নাই মাইকে আউৰ দুজা। ভগৱন্তৰ নামৰ বাহিৰে কলি যুগত দ্বিতীয় কৰ্ম, দুজা মানে দ্বিতীয় কৰ্ম নাই বুলি কৈছে। সেইকাৰণে এতিয়া কলি যুগত যে ভগৱন্তৰ নামৰ বাহিৰে দ্বিতীয় কৰ্ম নাই এই কথাটো আমি ভাগৱতে ক'লে বুলিয়ে বিশ্বাস কৰিম নেকি? ইয়াৰ যুক্তিটো আমি প্ৰথমতে ভাগৱতৰ পৰাই উঠাই ল'ব লাগিব। সেই যুক্তিটো কি? যে হয় সত্য যুগত ধ্যান আছিল, তেতাত যজ্ঞ দাপৰত পূজা, কিন্তু কলিৰ প্ৰভাৱ ইমানেই ভয়াৱহ আছিল যাৰ কাৰণে তিনিটা যুগৰ ধৰ্মই নামত আশ্ৰয় গ্ৰহণ কৰিলে। আমি কোৱা নাই, দশম স্কন্ধ ভাগৱতত লিখিছে, এ ৰাম কলিৰ ভয়ত প্ৰসাদ হুয়া ধৰ্ম যত এক স্থান হুয়া ৰইল হৰিৰ নামত জানিয়ে প্ৰচিত ফুৰা ৰাম নাম গাই সমস্ত ধৰ্ম কলাগ পাইব কথাই। গতিকে ভগৱন্তৰ নাম কৰি যুগত ল'লে সমস্ত ধৰ্ম কৰ্মৰ ফলটো আমি পাব পাৰিম, এইটো জ্ঞানীজনে বুজে। গতিকে অজ্ঞানী হৈ সেৱৈ আন দেৱতাসকল, গতিকে অন্য ধৰণৰ ঈশ্বৰ বিমুখী দেৱ দেৱতাবিলাকক সেৱা কৰাটো অজ্ঞানযুক্ত।